নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ইনো পাউডাৰৰ বিষয়ে আলোচনা কৰিম। এই ইনো পাউডাৰটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীৰ নাম, ইয়াৰ মূল্য কিমান, আৰু এই ইনো পাউডাৰটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ইনো পাউডাৰটো বহুত ফেমাছ মেডিচিন হয়। আপোনালোকে বহুতো হয়তো ব্যৱহাৰ কৰিছে, ইয়াৰ ৰিজাল্ট অতিকৈ বেছি। বন্ধুসকল, কিন্তু ইয়াৰ ব্যৱহাৰটো 90% লোকে ভালকৈ নাজানে। এই ভিডিঅ'টোত ইনো পাউডাৰটো কেনেকৈ সঠিকভাৱে ব্যৱহাৰ কৰিব পাৰি ইয়াৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, ইনো পাউডাৰটো GSK কোম্পানীয়ে মেনুফেকচাৰ কৰিছে আৰু এই পাউডাৰটো 5 গ্ৰামৰ পাউডাৰ হয়। বহুত কম মূল্যত আপোনালোকে পাই যাব। ইয়াৰ মূল্য মাত্ৰ 9 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। বন্ধুসকল, এতিয়া আমি ইনো পাউডাৰৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। ইনো পাউডাৰটো এচিডিটিৰ হ'লে ব্যৱহাৰ কৰা হয়। গেছৰ ফলত বুকুত জ্বলন ভাৱ, পেট ফুলি উঠে, এচিডিটিৰ বাবে আপোনাৰ মূৰ ঘূৰাই, মূৰৰ বিষ হয়, বমিৰ ভাৱ হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনো পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যদি কোনো ব্যক্তিৰ এচিডিটিৰ ফলত বদহজম হয়, মুখত এচিড আহে অথবা এচিডৰ সমস্যা হয়, এনেকুৱা কণ্ডিশ্যনত এই ইনো পাউডাৰটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যদি কোনো ব্যক্তিয়ে অতিৰিক্ত তেলত ভজা বস্তু খায় বা চৰ্বিজাতীয় খাদ্য খায়, যাৰ ফলত এচিডৰ পৰিমাণ বাঢ়ি যায়, ইয়াৰ ফলত এনেকুৱা সমস্যা দেখা দিয়ে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনো পাউডাৰটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। বন্ধুসকল, এতিয়া আমি ইনো পাউডাৰৰ ড'জৰ বিষয়ে আলোচনা কৰিম বা সেৱনবিধিৰ বিষয়ে আলোচনা কৰিম। এই ইনো পাউডাৰটো আপোনালোকে সঠিক ৰূপে ব্যৱহাৰ কৰিলে আপোনাৰ 6 ছেকেণ্ডৰ ভিতৰত আপোনাৰ যিকোনো ধৰণৰ এচিডিটি নিৰাময় হৈ যাব। বন্ধুসকল, আপোনালোকে আধা গিলাচ পানীৰ সৈতে এই ইনো পাউডাৰটো মিক্স কৰি বুৰবুৰণি ওলোৱাৰ লগে লগে আপোনালোকে খাই দিব। আপোনালোকে এই ইনো পাউডাৰটো কেতিয়াও অভাৰড'জ ব্যৱহাৰ নকৰিব। অভাৰড'জ ব্যৱহাৰ কৰিলে আপোনাৰ বহুতো অসুবিধা হ'ব পাৰে। বন্ধুসকল, এতিয়া আমি এই ইনো পাউডাৰৰ ছাইড ইফেক্টৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, এই ইনো পাউডাৰৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই। তথাপি যদি আপোনালোকে অভাৰড'জ ব্যৱহাৰ কৰে, তেন্তে আপোনালোকৰ মূৰ ঘূৰোৱা সমস্যা, মূৰৰ বিষ, এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। তো বন্ধুসকল, এই পেকটো কিনাৰ আগতে আপোনালোকে ইয়াত থকা এক্সপায়াৰী ডেটটো ভালকৈ চাই ল'ব। এক্সপায়াৰী ডেটটো চাই কিনে আপোনালোকে কিনি ল'ব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ইনো পাউডাৰটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।